নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই আৰু মোৰ এইটো বন্ধু ইয়াত আমি ঘূৰিবলৈ আহিছোঁ। এইটো আমপাতি বুলি কয়, বেতা সিং আমপাতিও ওচৰতে আছে, বেছি নহয়, ইয়াৰ পৰা 4 কিলোমিটাৰমান হ'ব। আৰু ইয়াত আমি এটা মানে আপোনালোকক দৃশ্য দেখুৱাবলৈ লৈ আহিছোঁ। এইটো হ'ল আপোনাৰ ফুটবল টুৰ্ণামেণ্ট যিটো পেলেজ আছে, এইটো আপোনাৰ আমপাতিৰ ওচৰতে হয়। মই আপোনাক দেখুৱাইছোঁ, যিটো ফিল্ড হয় বহুত ধুনীয়াকৈ বনাইছে, আপোনালোকক দেখুৱাই আছোঁ। এইটো ফিল্ড হয়, ফিল্ডটো বহুত বড়, বহুত এক ডাঙৰ ফিল্ড হয়। মই আপোনালোকক চাৰিওফালৰ পৰা মই দেখুৱাই আছোঁ। এইটো আৰু ৰোড, এইটো হয়, ৰাস্তাবিলাক বহুত ভাল হয়, আপোনালোকে আহিব পাৰিব। আৰু ইয়াত বহি বহি দৰ্শক মানে আনন্দ ল'ব পাৰিব, মজা ল'ব পাৰিব। একদম পাহাৰৰ মাজত ইমান ধুনীয়াকৈ বনাইছে। আৰু ইয়াত এটা খাচ কথা হ'ল কি জানে, আপোনালোকক মই ক'বলৈ বিচাৰি আছোঁ। খাচ কথাটো হ'ল, আপোনালোকৰ ফিল্ডত যিবিলাক আপোনাৰ ঘাঁহৰ নিচিনা দেখিছে, এইবিলাক ঘাঁহ নহয়, এইবিলাক প্লাষ্টিকৰ এনেকৈ কি লগাই থৈ দিছে, প্লাষ্টিকৰহে হয় এইবিলাক, কিন্তু দেখাত চেম ঘাঁহৰ দৰে লাগে। মই এনেকৈ আগবাঢ়ি আছোঁ আৰু আপোনালোকক মই দেখুৱাই থাকিম। বহুত ডাঙৰ ফিল্ড হয় এইটো। তো ঘূৰিবলৈ আহিলোঁ কাৰণত আপোনালোকক ভাবিলোঁ ফিল্ডটো দেখাই লওক, আপোনালোকে হয়তো কেতিয়াবা যদি আহে দেখিব পাৰিব, নহ'লে মোবাইলৰ দ্বাৰাও দেখিব পাৰিব যে ইয়াত এটা মানে আপোনাৰ যিটো বেতা সিং আৰু আমপাতিৰ মাজত যিটো ফিল্ড আছে, আপোনালোকে নিশ্চয় মোবাইলতো দেখিব পাৰিব যিটো ফিল্ড হয়, বহুত ধুনীয়াকৈ বনাইছে। গৈ আছোঁ, খোজকাঢ়ি খোজকাঢ়ো মই মানে আপোনাৰ বেক চাইড লৈ আহিলোঁ। বেক চাইড হয় এইটো, মই গৈ মানে বহুত চাৰিওফালে চাওক কেনেকুৱা সেউজীয়া, একদম চাৰিওফালে, তাৰ মাজতে পাহাৰ কাটি কাটি এনেকৈ বনাইছে এইটো, একদম। মই আপোনালোকক লাহে লাহে কেমেৰাটো ঘূৰাই মানে দেখুৱাই দি আছোঁ। পাহাৰৰ মাজত একদম ধুনীয়া ৰাস্তাও এনেকৈ বনাইছে, একদম মজা। নিশ্চয় ঠাইখিনি দেখিবলৈ নাপাহৰিব, আহিব চেষ্টা কৰিব। এইটো আপোনাৰ চাউথ ৱেষ্ট গাৰোহিল হয়, গাৰোহিলচে হয়। চাওক ফিল্ডটো কেনেকৈ বনাইছে, বহুত মজা। তো আমি আৰু মই আমি দুটা যে আছোঁ, এতিয়া আমি বেলেগ ঠাইলৈ যাম আৰু আপোনালোকক এনেকৈ মই দেখুৱাই থাকিম। তো আপোনালোকে চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰাকৈ একদম শেষলৈকে চাই থাকিব। মই আৰু বেলেগ এটা ঠাইত গৈ আছোঁ, আপোনালোকক মই দেখুৱাম। ফিল্ডটো আপোনালোকক কমপ্লিট মই দেখুৱাব পাৰিলোঁ। এতিয়া বেলেগ এটা ঠাইত মানে যাম ঘূৰিবলৈ, বহুত আৰু এটা মানে বহুত এইটো পাৰ্ক আছে বোলে, বহুত ভাল হয় এই পাহাৰৰ মাজতে, এনেকুৱা পাহাৰৰ মাজত এনেকুৱা ধুনীয়া ধুনীয়া দৃশ্য আছে, হয়তো আমি কেতিয়াবা কল্পনা কৰিব নোৱাৰোঁ, বহুত ভাল লগা। তো গৈ আছোঁ আৰু আপোনালোকক মই দেখুৱাই থাকিলোঁ, বেলেগ এটা ঠাইলৈ গৈ আছোঁ, আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব। এইটো ৰাস্তাতে আমি গৈ আছোঁ আৰু এইটো মোৰ দোষ গৈ আছে, এই বাইক ড্ৰাইভিং কৰি দিছোঁ, মজা ড্ৰাইভ কৰে, ইমান আপোনাক গাড়ী একদম উঠাই দিব, ভাঙিলেও গাড়ী উঠাই দিব, এনেকুৱা এইটো খাতৰা ড্ৰাইভাৰ হয়। ড্ৰাইভাৰ লাগিলে কাগজ যদি মানে আপ উঠিবলৈ লাগে, লাডাখ যাবলৈ লাগে, এইটো কণ্টেক্ট কৰিব, ই যাব, চলাই লৈ যাবহি, হয় না দোষ? হয় হয়, ঠিক আছে, আমি আগবাঢ়ি আছোঁ। এতিয়া আমি হাইৱেত উঠিলোঁ, এতিয়া গৈ থাকিম। এইটোৱে হয় ৰোডটো, বহুত ধুনীয়া দৃশ্য হয়, কেনেকুৱা মজা। একদম পালোঁ আমি, এইটো আপোনাৰ আমপাতি বুলি কয়, এইটো আপোনাৰ চাওক মোৰ সন্মুখত আছে আপোনাৰ চিভিল হস্পিটেল আমপাতি, আপোনালোকক মই গেটটো দেখাই দিছোঁ। এইটোৱে হয়, একদম হাইৱে ৰোডৰ ওচৰতে আছে। এইটো বন্ধু চাওক, এইটো দোকানত হাঁহি আছে, বা পুৰা একদম মজা লৈ আছে দোকানত বহি বহি। এতিয়া যাওঁ ঘূৰি আহোঁ অলপ, হা কিবা কয় মইতো নাজানো, কমন লেক, এতিয়া যাম আমি কমন কমেন লেক। এইটো চাই দোকানত আহি কেনেকৈ অসভ্যালি কৰি আছে, এইটো পইচা দিবি বস্তু ল'বি,